morning guys, welcome to my YouTube channel and this is my first vlog. Kiba bhulole khema kori dibo aru aji স্বাধীনতা দিবস হিসাবে এটা আমি সৰুকে ৰাইড প্ল্যান কৰিছো আৰু কোট যাম এতিয়া নকওঁ আমি কৈ আছো ভিডিওটো চাই থাকো লগত বহুত লৰা যাব এতিয়া আমি সব এটা ঠাইত লগ হম সব লৰাবিলাক আৰু তাতে যাই লগ কৰি আছো আমি সবই আহি পালো জাগাত মেইন মিড পয়েন্টত আৰু ইয়াৰ পৰা আমি ৰাইড আৰম্ভ কৰিম এতিয়া আমি বেকি নদী পাৰ হলো ভিডিওটো চাই থাকক আৰু বহুত এক্সাইটিং ভিউজ দি আছো আৰু বহুত এক্সাইটিং লাগিব চাই থাকক ভিডিওটো শেষলৈ চাই থাকক বৰজৰা পালকে আৰু বঢ়িয়া ভিউ আছে লেটস গো এতিয়া আমি গাৰটোপাল পালো আৰু বেছি দূৰ নাই মোটামুটি 20 কিলোমিটাৰ মান আছে গাইস আৰু বেছি দূৰ নাই জাস্ট যায়ে পাম 5 কিলোমিটাৰ মান আছে এনজয় দা ভিডিও
টকা লয় পাৰ বাইক আৰু এইটো আমাক টিকেট দি দিল এইটো লগত ৰৈ থাকিব লাগিব চাই লওক এয়া লোকেশ্যন পাই গ'লোঁ নাও জাষ্ট ইনজয় এতিয়া আমি ৱাটাৰফললৈকে যাই আছোঁ লেটছ গো ইয়াৰ পৰা বাইক লৈ যাব নিদিয়ে ভিউটো বহুত ধুনীয়া আপোনালোকে চাই লওক আৰু ইয়াত বাইক থ'ব দিয়ে ইয়াৰ পৰা বাইক ল'ব নিদিয়ে চ' বাইকবিলাক আমি ইয়াতে থ'ম তাৰপিছত আমি ৱাটাৰফললৈকে যাম ইয়াত আমি বাইকবিলাক থৈছোঁ এখন মোৰ বাইক আৰু এতিয়া আমি ৱাটাৰফললৈকে যাম হেলমেট দিবি নেকি ইয়াত গাড়ী থয় আৰু তাত পিছপিনে বাইক থ'বলৈ দিয়ে আৰু এইটো চাইডে গ'লে আমি ৱাটাৰফলটো পাম এতিয়া আমি যাই পাম তাত আমি গা চা ধুম এতিয়া মেইন এক্সাইটমেণ্ট আৰম্ভ হ'ব চ' ভিডিঅ'টো স্কিপ নকৰিব চ' কণ্টিনিউ কৰি থাকক আৰু বেছি মজা লাগিব চাই থাকক ভিডিঅ'টো এয়া কৃষাণু এয়া হিৰো এয়া ৱাটাৰফল আমি মেইন লোকেশ্যন আহি পালোঁ এতিয়া আমি গা ধুম এই কৃষাণু কাপোৰ চেঞ্জ কৰি আছে একবাৰ হাই কৰি দিয়ক এতিয়া আমি গা ধুম গা ধোৱা ভিউ দি আছোঁ লেটছ ইনজয় দেৱ ভাই এতিয়া আমি ড্ৰেছবিলাক চেঞ্জ কৰি ল'ম কাপোৰ চাপোৰ সলাই ল'ম তাৰপিছত যাই আছোঁ waterfall let's go আমিও যাই আছোঁ একলা হ'লে
আৰু ইমান লিখিব চেষ্টা কৰিম ভিডিঅ'টো চাই থাকক পাওঁতে আন্ধাৰে হৈ গ'ল আপোনালোকে চাগে কলা কলা দেখিছে আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত থেংক ইউ